19 পৰা 24 মাহ বয়সৰ শিশুৰ বাবে আমিষ বিধিৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম শক্তিৰ প্ৰয়োজনীয়তা 19 পৰা 24 মাহ বয়সৰ শিশুৰ বাবে কিছু পুষ্টিকৰ আমিষ বিধিৰ প্ৰস্তুতকৰণৰ বিষয়ে। আহক আৰম্ভ কৰো। 19 পৰা 24 মাহৰ সময়ত শিশুটোক প্ৰতিদিনে প্ৰায় 550 কেলৰি শক্তিৰ প্ৰয়োজন হয়। এই শক্তি আহিব লাগে পৰিপূৰক আহাৰৰ পৰা। এই সময়ত প্ৰতিবাৰত একাপকৈ আহাৰ এদিনত 3 পৰা 5 বাৰকৈ দিব লাগে। লোকেল আৰু ঋতুগত খাদ্য সামগ্ৰী ব্যৱহাৰ কৰা নিশ্চিত কৰিব। বিভিন্ন আমিষ খাদ্য যেনে মাছ, কণী, চিকেন আৰু মাংস দিব পাৰি। পৰিপূৰক আহাৰৰ লগতে স্তনৰ গাখীৰো দৰকাৰী হয়। 2 বছৰ বয়সলৈকে স্তনপান কৰাব লাগে। আহক আমাৰ প্ৰথম বিধিটোৰে আৰম্ভ কৰো, যি হৈছে মাছৰ কাটলেট। এই বিধিটো প্ৰস্তুত কৰিবলৈ আপুনি 150 গ্ৰাম যিকোনো লোকেলি উপলব্ধ মাছ ব্যৱহাৰ কৰিব পাৰে। উদাহৰণস্বৰূপে ইলিছ, ভাঙোন, চন্দা, ৰৌ মাছ ইত্যাদি। মই 150 গ্ৰাম ৰৌ মাছ ব্যৱহাৰ কৰিম। এই বিধি বনাবলৈ লগা আন সামগ্ৰীসমূহ হৈছে এফাল ভালকৈ কাটি লোৱা পিঁয়াজ, কণী এটা, 2 চামুচ কাটি লোৱা ধনিয়া পাত, 1 চামুচ ভজা বেচন, 1 চামুচ নেমুৰ ৰস, 1 চামুচ ঘিউ বা তেল, 4/1 চামুচ নিমখ। প্ৰয়োজনীয় মছলাসমূহ হৈছে 4/1 চামুচ হালধি পাউডাৰ, 4/1 চামুচ ৰঙা জলকীয়াৰ পাউডাৰ, আধা চামুচ জিৰা গুটিৰ পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ। পদ্ধতি: 150 গ্ৰাম ধুই লৈ চাফা কৰা মাছৰ পিচসমূহ লওক। ইয়াত নিমখ, হালধি আৰু নেমুৰ ৰস দিয়ক। ইয়াক 25 পৰা 30 মিনিটৰ বাবে এফালে থওক। মাছৰ পিচক এগিলাচ পানীৰ সৈতে প্ৰেছাৰত ৰান্ধক। 3 পৰা 4টা চিটি নমৰালৈকে ৰান্ধক। প্ৰেছাৰ নিজে যাবলৈ দিয়ক আৰু তেতিয়া ঢাকনিখন খোলক। মাছৰ পিচখিনি উলিয়াওক আৰু কাঁইটখিনি আৰু ছালক পৃথক কৰক। লাহেকৈ মাছখিনিক ভাঙক চামুচ এখন বা চাফা হাতেৰে। ভাঙি লোৱা মাছক বাতি এটাত লওক। ইয়াত কাটি থোৱা পিঁয়াজ আৰু ধনিয়া পাতখিনি দিয়ক। তেতিয়া ৰঙা জলকীয়া পাউডাৰ, জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ দিয়ক। মিশ্ৰণটো সানিবলৈ আপুনি আনকি 1 চামুচ ভজা বেচন দিব পাৰে। সকলোখিনি ভালকৈ মিক্স কৰিব আৰু এই মিশ্ৰণটোৰ পৰা ঘূৰণীয়া বলছ বনাব। বলসমূহক বহল কৰক কাটলেটছ বনাবলৈ। ইয়াক এফালে ঠাণ্ডা ঠাইত থওক বা ফ্ৰিজত ৰাখক 1 ঘণ্টাৰ বাবে। পাছত কণী এটাক ভালকৈ ফেটি লওক আৰু কিছু নিমখ দিয়ক। কাটলেটখিনিক ফেটি লোৱা কণীত ডুবাওক আৰু চাৰিওফালে লগাওক। পেন এখনত তেল গৰম কৰক। কাটলেটখিনিক মধ্যম জুইত দুয়োফালে ভালকৈ ফ্ৰাই কৰক। মাছৰ কাটলেটছ তৈয়াৰ হ'ল। দ্বিতীয় বিধিটো হৈছে কণী আৰু এমৰান্থ পাতৰ কাৰী। প্ৰয়োজনীয় সামগ্ৰীসমূহ হৈছে 2টা টানকৈ সিজোৱা কণী, 30 গ্ৰাম বা 4/3 কাপ ধুই লোৱা এমৰান্থ পাত, 1 চামুচ বগা তিলৰ গুটি, এফাল কাটি লোৱা পিঁয়াজ, এফাল কাটি লোৱা বিলাহী, 2 চামুচ ঘিউ বা তেল, 4/1 চামুচ নিমখ। প্ৰয়োজনীয় মছলাসমূহ হৈছে আধা চামুচ ৰঙা জলকীয়াৰ পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, 4/1 চামুচ হালধি পাউডাৰ। পদ্ধতি: পেন এখনত তেল বা ঘিউ গৰম কৰক। কাটি থোৱা পিঁয়াজখিনি দিয়ক আৰু লৰাই থাকক সিহঁত পাতল সোণালী ৰঙৰ নোহোৱালৈকে। তেতিয়া কাটি থোৱা বিলাহীখিনি দিয়ক। ইয়াত নিমখ, মছলা আৰু তিলৰ গুটিক দিয়ক।
সকলোখিনি ভালকৈ মিক্স কৰক আৰু 1 পৰা 2 মিনিটৰ বাবে ৰান্ধক। তেতিয়া কাটি থোৱা এমৰান্থ পাতখিনি ইয়াত দিয়ক আৰু লৰাই থাকক। ইয়াক টানকৈ সিজোৱা কণীৰ পিচখিনি দিয়ক। পাছত আধা কাপ পানী দিয়ক আৰু ইয়াক ঢাকক। নিম্ন জুইত 3 পৰা 5 মিনিটৰ বাবে ৰান্ধক। কণী আৰু এমৰান্থ পাতৰ কাৰী তৈয়াৰ হ'ল। আপুনি লগতে যিকোনো লোকেলি উপলব্ধ ঋতুগত শাক-পাচলি ব্যৱহাৰ কৰিব পাৰে। উদাহৰণস্বৰূপে শাক, মিঠি পাত, কচু পাত ইত্যাদি। পাছৰ বিধিটো হৈছে চিকেন বলছ কাৰী। এই বিধিটো বনাবলৈ লগা সামগ্ৰীসমূহ হৈছে 100 গ্ৰাম কিমা কৰা চিকেন, 1 কাপ বা এমুঠি ধুই লোৱা ধনিয়া পাত, 1 চামুচ দৈ, 4/1 চামুচ ভজা ফ্লেক্স গুটি, এফাল সৰু পিঁয়াজ, আধা ইঞ্চি আদা, 2 বা 3 ফুটা নহৰু। আপোনাক নিম্ন মছলাখিনি লাগিব: আধা চামুচ জিৰা গুটিৰ পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, আধা চামুচ গৰম মছলা পাউডাৰ, আধা চামুচ জিৰা গুটি, 4/1 চামুচ হালধি পাউডাৰ। আপোনাক লগতে লাগিব 1 চামুচ তেল বা ঘিউ। আপোনাৰ সোৱাদ অনুসৰি নিমখ লওক। পদ্ধতি: কিমা কৰা চিকেনখিনি বাতি এটাত লওক আৰু নিমখ আৰু হালধি দিয়ক। ইয়াক এফালে ৰাখক 20 পৰা 30 মিনিটৰ বাবে। পাছত এই চিকেনখিনিক 4 ভাগত ভগাওক আৰু ঘূৰণীয়া বলছ বনাওক। চিকেন বলছক ভাপত দিবলৈ পাত্ৰটোত 1/4 পানী দিয়ক। পাত্ৰটোৰ মাজত ষ্টেণ্ড এডাল থওক। তেতিয়া চিকেন বলছৰ প্লেটখন ষ্টেণ্ডত থওক। পাত্ৰটো ঢাকনিৰে ঢাকক আৰু মধ্যম জুইত 10 মিনিটৰ বাবে ৰান্ধক। আহক আমি লগতে গ্ৰেভিৰ বাবে পেষ্টটো বনাওঁ। পিঁয়াজ, ধনিয়া পাত, আদা, নহৰু, ভজা ফ্লেক্স গুটিক মিক্সাৰ এটাত লওক। দৈ দিয়ক আৰু ইয়াক খুন্দি কোমল পেষ্ট এটা বনাওক। পাছত পেন এখনত তেল বা ঘিউ গৰম কৰক আৰু জিৰা গুটিখিনি দিয়ক। ই ফুটিবলৈ ধৰিলে ইয়াত প্ৰস্তুত কৰা পেষ্টখিনি দিব। ইয়াত জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, গৰম মছলা পাউডাৰ আৰু নিমখ দিয়ক। ইয়াক ভালকৈ মিক্স কৰক আৰু 2 বা 3 মিনিটৰ বাবে ভাজক। তেতিয়া আধা কাপ পানী দিয়ক আৰু পেনখনত ভাপত দিয়া চিকেন বলছ দিয়ক। ঢাকনিৰে ঢাকক আৰু নিম্ন জুইত 5 পৰা 7 মিনিটৰ বাবে ৰান্ধক। জুই বন্ধ কৰক আৰু কাটি থোৱা ধনিয়া পাতেৰে সজাওক। চিকেন বলছ কাৰী তৈয়াৰ হ'ল। আমাৰ পাছৰ বিধিটো হৈছে বাৰ্ণয়াৰ্ড মিলেট ইডলি চিকেন লিভাৰেৰে ষ্টাফ কৰা। ইয়াৰ বাবে আমাক লাগিব 4 চামুচ বা 60 গ্ৰাম বাৰ্ণয়াৰ্ড মিলেট, 2 চামুচ বা 30 গ্ৰাম বুটৰ দালি, 60 গ্ৰাম বা এটা চিকেন লিভাৰ, এফাল ভালকৈ কাটি লোৱা পিঁয়াজ, 1 চামুচ নেমুৰ ৰস, আধা চামুচ আদা নহৰুৰ পেষ্ট, আধা চামুচ মিঠি গুটি। প্ৰয়োজনীয় মছলাখিনি হৈছে আধা চামুচ হালধি পাউডাৰ, আধা চামুচ গৰম মছলা পাউডাৰ, 4/1 চামুচ ধনিয়া পাউডাৰ। আপোনাক লগতে লাগিব 1 চামুচ তেল বা ঘিউ আৰু 4/1 চামুচ নিমখ। পদ্ধতি: বাতি এটাত ধুৱক আৰু তেতিয়া বাৰ্ণয়াৰ্ড মিলেটক ৰাতিটো ভিজাই ৰাখক। একেদৰে বুটৰ দালি আৰু মিঠি গুটিক ধুৱক আৰু একেলগে ৰাতিটোৰ বাবে ভিজাই ৰাখক। পিছদিনা ৰাতিপুৱা ঘঁহক আৰু পানীখিনি টুকক দুয়োটা বাতিৰ পৰা। সিহঁতক একেলগে খুন্দি কোমল পেষ্ট এটা বনাওক লগত অলপমান পানী দি। কিছু নিমখ দিয়ক আৰু পেষ্টখিনিক 7 পৰা 8 ঘণ্টা এফালে থৈ দিয়ক কিম্বনৰ বাবে। পাছত চিকেন লিভাৰখিনি প্লেট এখনত লওক। ইয়াত নেমুৰ ৰস, হালধি পাউডাৰ আৰু আদা নহৰুৰ পেষ্টখিনি দিয়ক।
ইয়াক 20 পৰা 30 মিনিটৰ বাবে এফালে থৈ দিয়ক। তেতিয়া পেন এখনত তেল গৰম কৰক আৰু কাটি থোৱা পিয়াজখিনি ভাজক। ই পাতল সোণালী ৰঙৰ হলে ইয়াত চিকেন লিভাৰখিনি দিয়ক। নিমখ, ধনিয়া পাউডাৰ আৰু গৰম মছলা পাউডাৰ দিয়ক। সকলোখিনি ভালকৈ মিক্স কৰক। আধা কাপ পানী দিয়ক আৰু পেনখন ঢাকক। ইয়াক নিম্ন জুইত 5 মিনিটৰ বাবে ৰান্ধক, পানীখিনি শুকাই নোযোৱালৈকে। ষ্টাফিং তৈয়াৰ হ'ল। ই ঠাণ্ডা হলে চিকেন লিভাৰখিনিক অতি সৰু সৰু পিচ কৰি লওক। পাছত ইডলি প্লেটত ঘিউ বা তেল সানক। ইডলি প্লেটত কিছু কিম্বিত পেষ্ট ঢালক। ইয়াত 1 চামুচ চিকেন লিভাৰ ষ্টাফিং দিয়ক। তেতিয়া ইয়াৰ ওপৰত কিছু আৰু ইডলি পেষ্ট ঢালক। এই ষ্টেপক পুনৰ কৰক বাকি থকা ইডলিখিনি বনাবলৈ। ইডলি ষ্টেণ্ডক প্ৰেছাৰ কুকাৰ এটাত থওক আৰু চিটিটো নিদিয়াকৈ ৰান্ধক। নিম্ন জুইত 10 পৰা 12 মিনিটৰ বাবে ৰান্ধক। আমাৰ বাৰ্নিয়াৰ্ড মিলেট ইডলি চিকেন লিভাৰেৰে ষ্টাফ কৰা তৈয়াৰ হ'ল। এই সকলো বিধিত প্ৰচুৰকৈ থাকে প্ৰটিন, ওমেগা-3 ফেটি এচিডছ আৰু কলিন। এই বিধিসমূহ ভিটামিনছৰ উৎস হয় যেনে ভিটামিন ডি, এ, B2, B3, B6, B9, B12, আইৰণ, জিংক, কেলচিয়াম আৰু ফছফৰাছো লগতে এই সকলো বিধিতে উপলব্ধ হয়। এই বিধিসমূহক শিশুৰ আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।